বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনা পদত্যাগ বাংলাদেশৰ হেনা প্ৰধানৰ সংবাদমেল দেখৰ জৰুৰী পৰিস্থিতিক লৈ সংবাদমেল হেনা প্ৰধানৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদকাৰী আন্দোলন চ পদত্যাগ কৰিব নেকি এটা প্ৰধানমন্ত্ৰী শেখ হাসিনাই প্ৰশ্ন উঠিছে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনা পদত্যাগ বাংলাদেশৰ সামৰিক শাসন মানি লবনে জনতা এনে ধৰণৰ এটা প্ৰশ্ন উত্থাপন হৈছে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাৰ পদত্যাগ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাই পদত্যাগ কৰিছে অক্টিংগভা বাংলাদেশত প্ৰতিবাদ কৰিছিল হাজাৰ হাজাৰ লোকে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিল আৰু এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাৰ পদত্যাগ বাংলাদেশৰ সেনা প্ৰধানে সংবাদমেল আয়োজন কৰিছে দেশৰ জৰুৰী পৰিস্থিতিক লৈ সংবাদমেল সেনা প্ৰধানৰ দেশখনৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদকাৰী আন্দোলন চ পদত্যাগ কৰিছে শেখ হাসিনাই শেখ হাসিনাৰ পদত্যাগৰ দাবী তুলি প্ৰতিবাদ সাব্যস্ত কৰিছিল জনতাই আৰু তাৰ পিছতে এতিয়া পদত্যাগ কৰিছে শেখ হাসিনাই পদত্যাগ কৰিছে প্ৰধানমন্ত্ৰী শেখ হাসিনাই বাংলাদেশৰ সেনা প্ৰধানে সংবাদমেল আয়োজন কৰিছে আৰু এই কথা ঘোষণা কৰিছে দেশৰ জৰুৰী পৰিস্থিতিক লৈ সংবাদমেল সেনা প্ৰধানৰ দেশ এৰি পলায়ন কৰিছে প্ৰধানমন্ত্ৰী শেখ হাসিনাই আৰু পশ্চিমবংগৰ দিশে পলায়ন কৰিছে বুলি জানিব পৰা গৈছে পদত্যাগ কৰিছে প্ৰধানমন্ত্ৰী শেখ হাসিনাই বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাই পদত্যাগ কৰিছে সামৰিক শাসনৰ শাসকৰ হাতলৈ যাব নেকি এতিয়া শাসনৰ বাকজৰি এনেধৰণৰ প্ৰশ্ন উত্থাপন হৈছে দেশ এৰি পলায়ন কৰিছে শেখ হাসিনাই অগ্নিগর্ভা বাংলাদেশৰ পৰা এই মুহূৰ্তৰ ব্ৰেকিং নিউজ শেখ হাসিনাই পদত্যাগ কৰিছে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাই পদত্যাগ কৰিছে দেশখনৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদকাৰীৰ আন্দোলন পদত্যাগ কৰিছে প্ৰধানমন্ত্ৰী শেখ হাসিনাৰ পদত্যাগৰ দাবী তুলি ৰাস্তালৈ ওলাই আহিছিল হাজাৰ হাজাৰ লোক শ শ জনতাই প্ৰতিবাদ সাব্যস্ত কৰিছিল বহু লোক ইতিমধ্যে নিহত হৈছে 97 জনৰ মৃত্যু হৈছে এই প্ৰতিবাদস্থলীতে কেইবাজনো লোকৰ মৃত্যু হৈছে দেশ এৰি পলায়ন কৰিছে এতিয়া শেখ হাসিনাই বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনা পদত্যাগ বাংলাদেশৰ সেনা প্ৰধানৰ সংবাদমেল আয়োজন দেশৰ জৰুৰী পৰিস্থিতিক লৈ সংবাদমেল সেনা প্ৰধানৰ বিশেষ বিমানেৰে পলায়ন কৰিছে বুলি জানিব পৰা গৈছে শেখ হাসিনাই এতিয়া পলায়ন কৰিছে দেশৰ পৰা বাংলাদেশৰ পৰা পদত্যাগ কৰি দেশৰ পৰা দেশ এৰি পলায়ন কৰিছে প্ৰধানমন্ত্ৰী শেখ হাসিনাই এখন বিশেষ বিমানেৰে পলায়ন কৰিছে শেখ হাসিনাই এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ বিগ ব্ৰেকিং নিউজ পদত্যাগ কৰিছে প্ৰধানমন্ত্ৰী শেখ হাসিনাই শেখ হাসিনা পদত্যাগৰ পিছত এটা প্ৰশ্ন হৈছে দেশৰ এতিয়া বিভিন্ন প্ৰতিবাদকাৰীসকলে পদত্যাগৰ দাবী কৰিছিল আৰু তাৰপিছতে এতিয়া দেশ এৰি পলাইছে শেখ হাসিনাই এতিয়া প্ৰশ্ন হৈছে সামৰিক শাসকৰ হাতলৈ যাব নেকি শাসনৰ বাকজৰি বাংলাদেশত সামৰিক শাসন মানি লবনে জনতা এনেধৰণৰ বিভিন্ন প্ৰশ্ন এতিয়া আহি পৰিছে ইতিমধ্যে এখন বিশেষ বিমানেৰে পলায়ন কৰিছে বুলি জানিব পৰা গৈছে শেখ হাসিনাই দেশ এৰি পলায়ন কৰিছে পদত্যাগ কৰি দেশ এৰি পলায়ন কৰিছে শেখ হাসিনাই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আজি দুদিন ধৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে দেশখনৰ বিভিন্ন প্ৰান্তত এতিয়া প্ৰতিবাদকাৰীসকলে গণ আন্দোলন গঢ়ি তুলিছিল উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল হাজাৰ হাজাৰ লোক এনেদৰে লাখে লাখে জনতা ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিছিল এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ পদত্যাগ কৰিছে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাই শেখ হাসিনা পদত্যাগ আৰু এই মুহূৰ্তত এই খবৰ আহিছে যে এখন বিশেষ বিমানেৰে পলায়ন কৰিছে শেখ হাসিনাই পশ্চিমবংগৰ ফালে পলাই যোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে
আৰু এই সন্দৰ্ভত বাংলাদেশৰ সেনা প্ৰধানে এখন বিশেষ সংবাদমেল আয়োজন কৰিছে দেখৰ জৰুৰী পৰিস্থিতিক লৈ সংবাদমেল যোগে জানিবলৈ দিছে এই কথা আমি পুনপটাকা সংযুক্ত হৈছো নিউজ ৰুমৰ আমাৰ লগত আছে এসোসিয়েট এডিটৰ পার্থ জ্যোতি বৰা পার্থ জ্যোতি বৰা এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ পদত্যাগ কৰিছে শেখ হাসিনা প্ৰিয়ংকা শেখ হাসিনা বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাই কেৱল পদত্যাগ কৰাই নহয় শেখ হাসিনাই কেৱল পদত্যাগ কৰাই নহয় শেখ হাসিনাই দেশ ত্যাগ কৰাৰ খবৰ আহি পৰিছে আমাৰ সুবুৰিয়া দেশ বাংলাদেশৰ পৰা এই মুহূৰ্তৰ ডাঙৰ খবৰ বাংলাদেশৰ মুৰব্বী বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাই দেশ ত্যাগ কৰাৰ কথা খবৰ আহিছে এই মুহূৰ্তত বিভিন্ন আন্তঃৰাষ্ট্ৰীয় সংবাদ প্ৰতিষ্ঠানে এই খবৰ ইতিমধ্যে জনাইছে শেখ হাসিনাই বিশেষ বিমানযোগে দেশ ত্যাগ কৰিছে প্ৰথমতে বাংলাদেশৰ এখন আখাৰীৰ সংবাদ পত্ৰ প্ৰথম আলোত খবৰ ওলাইছিলে বাংলাদেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে দেশ ত্যাগ কৰি ভাৰতত প্ৰৱেশ কৰাৰ চেষ্টা কৰিছে কিন্তু এই মুহূৰ্তৰ খবৰ মতে আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ খবৰ মতে বাংলাদেশৰ প্ৰধানমন্ত্ৰীগৰাকী ফিনলেণ্ডলৈ যোৱাৰ পৰিকল্পনা কৰিছে এতিয়া বাংলাদেশত যি এক অৱস্থাৰ সৃষ্টি হৈছে সেই অৱস্থাৰ ফলত এনেধৰণৰ পৰিস্থিতি বাংলাদেশত উদ্ভৱ হোৱা পৰিলক্ষিত হৈছে আৰু কিছু মুহূৰ্তৰ পিছতে আজিৰ দিনটোত বাংলাদেশৰ আৰ্মি চীফ সেনাৰ যিজন মুৰব্বী ৱাকাৰ উজ জামান তেওঁ সংবাদমেল সম্বোধন কৰি দেশৰ শাসনৰ দায়িত্ব লোৱাৰ সম্ভাৱনা আছে বা অৱধাৰিতভাৱে তেওঁ দেশৰ শাসনৰ দায়িত্বভাৰ লোৱাৰ সম্ভাৱনীয়তা প্ৰকট হৈছে কিছু মুহূৰ্তৰ পিছতে সেনাৰ মুৰব্বী ৱাকাৰ উজ জামানে দেশৰ জনতাক সম্বোধন কৰিব আৰু দেশৰ জনতাক সম্বোধন কৰি দেশৰ শাসন আৰ্মিৰ হাতলৈ হস্তান্তৰ কৰাৰ যি ঘোষণা সেই ঘোষণা কৰাৰ সম্ভাৱনা আছে কিন্তু বাংলাদেশৰ যদি আমি ইতিহাস লুটিয়াই চাওঁ বাংলাদেশত বিগত সময়তো কিন্তু সেনাৰ শাসন আছিলে বাংলাদেশত গণতন্ত্ৰ যেতিয়া বাংলাদেশৰ জন্ম হৈছিল 1971 চনত তাৰ পিছত কিছুদিন গণতন্ত্ৰ আছিল যদিও কিন্তু দীৰ্ঘকালীন সময় বাংলাদেশ আৰ্মিৰ যোগেদি শাসিত হৈছিল জেনেৰেল জিয়াউৰ ৰহমানে শাসন কৰিছিল দীৰ্ঘকাল বাংলাদেশত গতিকে বাংলাদেশত আৰ্মিৰ শাসন নতুন ঘটনা নহয় আৰু যি বৰ্তমানৰ প্ৰধানমন্ত্ৰীগৰাকী শেখ হাসিনাই পলায়ন কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি কেনেকৈ হ'ল যোৱা এমাহৰ ভিতৰতে বাংলাদেশত এক সাংঘাতিক আনপ্ৰেচিডেণ্টেড পৰিস্থিতিৰ সৃষ্টি হ'ল বাংলাদেশত প্ৰথমতে বাংলাদেশৰ ছাত্ৰসকলে ছাত্ৰ বহু সংগঠন আৰু বহু বাংলাদেশৰ বিৰোধী সংগঠনৰ সদস্য বা বিৰোধী সংগঠনৰ নেতাই এক আন্দোলনমুখৰ পৰিৱেশৰ বাংলাদেশত সৃষ্টি কৰিলে তেওঁলোকৰ দাবী আছিলে চাকৰিৰ ক্ষেত্ৰত যি মুক্তিযুঁজাৰুসকলক কোটা দিয়া হয় সংৰক্ষণৰ ব্যৱস্থা কৰা হয় 30% সেই সংৰক্ষণৰ ব্যৱস্থা বিলুপ্ত কৰিব লাগে নহ'লে হ্ৰাস কৰিব লাগে সুপ্ৰীম কোৰ্টে হস্তক্ষেপ কৰি সংৰক্ষণৰ ব্যৱস্থা মুক্তিযুঁজাৰুৰ কাৰণে 5% হ্ৰাস কৰিছিলে তাৰপিছত কিন্তু সাময়িকভাৱে যি প্ৰতিবাদ সেই প্ৰতিবাদ কমা পৰিলক্ষিত হৈছে থমকি ৰোৱা পৰিলক্ষিত হৈছিল যেতিয়া উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত বাংলাদেশত মুক্তিযুঁজাৰুৰ কাৰণে যি সংৰক্ষণ চৰকাৰী চাকৰিত সেয়া 30%-5% হ্ৰাস কৰা হৈছিলে তাৰপিছত সমগ্ৰ দেশতে চাকৰিৰ কাৰণে মাত্ৰ 7%হে সংৰক্ষণৰ ব্যৱস্থা ৰখা হৈছিল তেতিয়া সাময়িকভাৱে কিন্তু প্ৰতিবাদকাৰী স্তিমিত হোৱা পৰিলক্ষিত হৈছিল তাৰপিছত কিন্তু পুনৰ প্ৰতিবাদ মুখৰ হৈ পৰিল বাংলাদেশ এইবাৰ তেওঁলোকৰ মূল দাবীটো হৈছে বাংলাদেশৰ শাসনৰ বাকজৰি এৰিব লাগে শেখ হাসিনা দীৰ্ঘ সময় ধৰি বাংলাদেশৰ প্ৰধানমন্ত্ৰী হৈ আছিল বংগবন্ধু শেখ মুজিবুৰ ৰহমানৰ কন্যা অতি দুখৰ বিষয় যিজন ব্যক্তিয়ে বংগবন্ধুৱে বাংলাদেশক স্বাধীনতা প্ৰদান কৰিলে যিজন ব্যক্তিয়ে বাংলাদেশক ৱেষ্ট পাকিস্তানৰ যি অত্যাচাৰৰ পৰা মুক্ত কৰিলে তেওঁৰে জীয়ৰী শেখ হাসিনাই আজি নিজৰ দেশ এৰি পলায়ন কৰিবলগীয়া হৈছে আৰু এই যি প্ৰতিবাদ আমি দেখা পালোঁ বাংলাদেশৰ প্ৰতিটো প্ৰান্তত এই প্ৰতিবাদত কিন্তু কালিলৈকে 300 জন লোকৰ মৃত্যু হৈছিলে থানা জ্বলাই দিয়াৰ ফলত 12-15 জন আৰক্ষীৰ লোকৰো মৃত্যু হৈছে কিন্তু ভাৰতৰ কাৰণে এইটো এটা ভাল খবৰ নহয় বৰ্তমানৰ যিখন চৰকাৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাৰ সৈতে ভাৰতবৰ্ষৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক আছিল আৰু বিভিন্ন সময়ত এই যি প্ৰতিবাদ প্ৰথমতে সংৰক্ষণৰ বিৰুদ্ধাচৰণ কৰি প্ৰতিবাদ হৈছিল আৰু তাৰপিছত বাংলাদেশৰ বৰ্তমান প্ৰধানমন্ত্ৰীগৰাকীক পদত্যাগৰ দাবী উত্থাপন কৰি প্ৰতিবাদ হৈছিল এই প্ৰতিবাদ কিন্তু ভাৰত বিৰোধী হোৱাও পৰিলক্ষিত হৈছিল বহুকেইটা শ্লোগান ভাৰত বিৰোধী শ্লোগানলৈ ৰূপান্তৰ হৈছিলে সেই শ্লোগানকেইটাৰ সন্দৰ্ভত মোৰ সৈতে সংযুক্ত হ'ব নীলয় ভট্টাচাৰ্য আপোনাক স্বাগতম জনাইছোঁ মোৰ সৈতে সংযুক্ত হৈছে নীলয় ভট্টাচাৰ্য আপুনি যদি ভিতৰলৈ হয় নীলয় ভট্টাচাৰ্য
আপোনাৰ পৰা জানিব বিচাৰিম বৰ্তমান বাংলাদেশৰ এই মুহূৰ্তত শ্ৰীলংকাৰ নিচিনা পৰিস্থিতি দেখিছো বাংলাদেশত বাংলাদেশৰ গণবন্ধন গণবাহন যিটো মানে শেখ হাসিনা প্ৰধানমন্ত্ৰীগৰাকী আবাস যৰ পৰা পলায়ন কৰিছে গণভৱন তাৰ পৰা পলায়ন কৰিছে প্ৰধানমন্ত্ৰীগৰাকী ভাৰতলৈ আহিছে নেকি প্ৰথম আলু নামৰ সংবাদ পত্ৰখনে কৈছে পশ্চিমবংগত প্ৰৱেশ কৰিব পাৰিব পচিবিলিটি দিয়া হৈছে প্ৰথমতে কৈছে যে ফিনলেণ্ডলৈ গৈছে হেলচিংকিলৈ গৈছে বুলি দ্বিতীয়টো কথা কৈছে যে ত্ৰিপুৰাৰ ফালে সোমোৱাব পাৰে এতিয়া ত্ৰিপুৰাৰ দিশে মানে হেলিকপ্টাৰ উৰা বুলিও কোৱা হৈছে প্ৰধানমন্ত্ৰী এগৰাকী ত্ৰিপুৰাত সোমাব ভাৰতে গ্ৰহণ কৰিব লাগিব তেওঁ গ্ৰহণ কৰিব লাগিব সেইও এটা কথা ইমান সহজ কথা নহয় কিন্তু ভাৰত প্ৰধানমন্ত্ৰী এগৰাকী দ্বিতীয় কথাটো হ'ল যে গণবাহন য'ত মানে আবাস সেই আবাসত এতিয়া কিন্তু হেজাৰ হেজাৰ প্ৰতিবাদকাৰী সোমাই পৰিছে শ্ৰীলংকাত মনত পৰিছেনে শ্ৰীলংকাত যেতিয়া এনেকুৱা এটা কুপ হৈছিলে তেতিয়া শ্ৰীলংকাত প্ৰায় প্ৰেচিডেঞ্চিয়েল পেলেচত সকলো মানুহ সোমাই পৰিছিলে তাত গৈ পেলাই শোৱা কোঠাত গৈ চুইমিং পুলত গৈ পেলাই সকলোৱে গৈ পেলাই আনন্দ উৎসৱ কৰিছিলে ঠিক তেনেকুৱা এটা পৰিস্থিতি হ'ব পাৰে কাৰণ এতিয়া তাত গণভৱনত যি প্ৰতিবাদকাৰী আছে প্ৰতিবাদকাৰী তাত সোমাই পৰিছে আন এটা কথা আপুনি কৈ আছিলে যে যি ছাত্ৰ প্ৰতিবাদ এটা আৰম্ভ হৈছিলে যি আপোনাৰ ৰিজাৰ্ভেশ্যনৰ প্ৰতিবাদ কৰি যি এটা আৰম্ভ হৈছিলে পিছলৈ গৈ কিন্তু ই এটা ডাঙৰ দেশজুৰি দেশব্যাপী এটা কথা কওক এটা কথা কওক যি প্ৰতিবাদ সংৰক্ষণ ব্যুৰৰ বিৰুদ্ধাচৰণ কৰি যি প্ৰতিবাদ আৰম্ভ হৈছিলে উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত সংৰক্ষণ হ্ৰাস কৰি দিয়া হ'ল মুক্তিযুঁজাৰুৰ কাৰণে 30% পৰা 5% কৰা হ'ল সাময়িকভাৱে প্ৰতিবাদ স্তিমিত হৈছিল তাৰপিছত পুনৰ শ্বেখ হাসিনাৰ বিৰুদ্ধাচৰণ কৰি এই প্ৰতিবাদ হ'ল স্বাভাৱিকতে ৰাজনৈতিক প্ৰতিবাদ এয়া প্ৰথম কথা হ'ল আৰক্ষণৰ বিপক্ষে প্ৰতিবাদ এই প্ৰতিবাদ গৈ দিনে দিনে বাঢ়ি গ'লগৈ তাৰপিছত গৈ ছাত্ৰৰ ঠাইত গৈ পেলাই বেলেগ সংগঠনৰ মানুহ তাত দেখা গ'লগৈ তাত গৈ পেলাই বেলেগ বেলেগ এতিয়া কোৱা হৈছে যে বহিৰাজ্যৰ পৰাও এই গোটেই প্ৰতিবাদটোক ছাপৰ্ট কৰা হৈছিলে যাতে শ্বেখ হাসিনাৰ চৰকাৰখন তাত পতন হয় খালিদাজিয়াৰ চৰকাৰখন পতন হয় এতিয়া কথাটো হ'ল যে এনেকুৱা এটা পৰ্যায়লৈ ছাত্ৰ সংগঠনৰ যদি এটা প্ৰতিবাদ এই মুখৰ হ'ব লগা হয় তাত নিশ্চয়কৈ বাহিৰা যি এলিমেণ্ট আছে তাৰ এলিমেণ্টৰ হাত থাকিবই লাগিব আৰু এনেকুৱা এটা প্ৰতিবাদ যি প্ৰতিবাদে গৈ পেলাই প্ৰধানমন্ত্ৰীগৰাকী আসনচ্যুত হ'বলগীয়া হৈছে প্ৰধানমন্ত্ৰীগৰাকী ইতিমধ্যে তেওঁ পদত্যাগ কৰাৰ পৰিৱেশৰ সৃষ্টি হৈছে পদত্যাগ কৰাই নহয় তেওঁ দেশ ত্যাগ কৰিবলৈ লৈছে মই লগতে আৰু এটা কথা প্ৰধানমন্ত্ৰী মন্ত্ৰীগৰাকীয়ে শেষৰ বাবে নিজৰ যি বক্তব্য আছিলে সেই বক্তব্যটো ৰেকৰ্ড কৰিব বিচাৰিছিলে সেই বক্তব্য ৰেকৰ্ড কৰিবলৈ সময় দিয়া নহ'ল যি সময়ত সেনা বাংলাদেশৰ সেনা প্ৰধানমন্ত্ৰীগৰাকীৰ ঘনিষ্ঠ বুলি ধৰি লোৱা হৈছিল ভবা হৈছিল ৰেপিড একশ্যন ফ'ৰ্চ আছে তেওঁলোকৰ আৰক্ষী আছে এতিয়া সেনাবাহিনীয়েও প্ৰধানমন্ত্ৰীগৰাকীৰ বিৰুদ্ধাচৰণ কৰা পৰিলক্ষিত হৈছে নেকি যেতিয়ালৈকে সেনাৰ সমৰ্থন থাকিল যদিহে প্ৰধানমন্ত্ৰীগৰাকীৰ সেনাৰ সমৰ্থন থাকিলে হয় তেওঁ দেশ এৰি পলোৱাৰ পৰিস্থিতি উদ্ভৱ নহ'ল হয় নহয় জানো হয় আৰু দ্বিতীয় কথাটো হ'ল যে প্ৰথম আলোৱে এই মুহূৰ্তত দিছে যে বাংলাদেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কুমিৰতলা যিটো এয়াৰবেছ সেই কুমিৰতলা এয়াৰবেছৰ পৰা তেখেতে তাৰ পৰা পলায়ন কৰিছে আপুনি সাজু হৈ লওক মই কিছু আৰু কিছু আপডেট দিব বিচাৰিম এই মুহূৰ্তত ভাৰতবৰ্ষৰ কাৰণে কিন্তু শংকাৰ কাৰণ ভাৰতৰ চুবুৰীয়া দেশ এখনক এনেধৰণৰ অচলাৱস্থা পৰিলক্ষিত হয় কিছুদিনৰ আগতে নিৰ্বাচন অনুষ্ঠিত হৈছিলে যি নিৰ্বাচনত শ্বেখ হাসিনাৰ দলটোৱে বিপুল ভোটত জয়ী সাব্যস্ত কৰিছিল কিন্তু সেই নিৰ্বাচনত মাত্ৰ এটা দলেই প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু কেইজনমান ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট আছিলে আন যিবোৰ ৰাজনৈতিক দল সেই ৰাজনৈতিক দলসমূহক শ্বেখ হাসিনাই সেই ৰাজনৈতিক দলসমূহক শ্বেখ হাসিনাই এক প্ৰকাৰ নিষিদ্ধ কৰিছিল আৰু সেইকাৰণে গণতন্ত্ৰৰ বিৰুদ্ধাচৰণ গণতন্ত্ৰৰ পৰিপন্থীয়ে কাম কৰিছে বুলি ৰাইজে বিভিন্ন সময়ত ক'ব বিচাৰে কিন্তু নিলয় পুনৰ মোৰ সৈতে সংযুক্ত হ'ব নিলয় কিন্তু আপোনাৰ ওচৰলৈ পুনৰ আহিম এই মুহূৰ্তৰে বিগ ব্ৰেকিং নিউজ এই মুহূৰ্ত দেশ এৰি পলাইছে শ্বেখ হাসিনা আমি পুনৰ সংযুক্ত হ'ম আপোনালোকৰ সৈতে কিন্তু তাৰ আগতে লৈছোঁ এটা সৰু বিৰতি এইটো মাই